নমস্কাৰ, মই ধনশ্রী। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ধনশ্রী দেৱীলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম অপৰাজিতা ফুলেৰে কেনেকৈ চাহ প্ৰস্তুত কৰে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হৈছে অপৰাজিতা ফুলৰ গছ। আমি সাধাৰণতে দুটা ৰঙৰ অপৰাজিতা ফুল দেখিবলৈ পাওঁ, এবিধ নীলা আৰু আনবিধ হৈছে বগা। অপৰাজিতা ফুলৰ বহুতো ঔষধি গুণ আছে। তাৰে ভিতৰত হজম শক্তি বঢ়ায়, স্মৃতি শক্তি বঢ়ায়, হতাশ বোধ কমায়, ডায়েবেটিছ ৰোগৰ বাবে বহুত ভাল এই অপৰাজিতা ফুল। এতিয়া আমি ফুলকেইটা ছিঙি লওঁ। তাৰপিছত আপোনালোকক দেখুৱা মই চাহ কেনেকৈ প্ৰস্তুত কৰোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ শেষলৈকে চাব। এতিয়া মই ফুলখিনি ছিঙি আনিলোঁ। ফুলৰ সেউজীয়া অংশ আৰু ভিতৰত থকা ৰেণুখিনি আঁতৰাই মই ফুলকেইপাহ ভালদৰে ধুই লওঁ। চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে। এতিয়া মই পানীৰ পাত্ৰ এটাত ফুলকেইপাহ 5 মিনিট সময় তিয়াই থলোঁ। সময় হৈ গ'ল, তিয়াই থোৱা ফুলখিনি আৰু তাৰ লগতে পানীখিনিও চাহৰ চচপেনটোত দি দিলোঁ। ইয়াত দুটামান পদিনাৰ পাত আৰু ইলাচি দি দিলোঁ। অপৰাজিতাৰ চাহ হৈ গ'ল, ষ্টক কৰি দিলোঁ।
গৰমো আছে কিন্তু কি বস্তু বুলি ধৰিব পৰা নাই।